এসময়ত এহাল বুঢ়া বুঢ়ী আছিল। এদিন বুঢ়াই কিছুমান কচু আনি ৰুবলৈ ধৰিলে। এনেতে কিছুমান শিয়াল আহি বুঢ়াক মাত লগালে। ককা, আপুনি কচু কেঁচাই ৰুইছে নে সিজাই ৰুইছে? তেতিয়া বুঢ়াই উত্তৰ দিলে, বোপাইহঁত, মই কচু কেঁচাই ৰুইছো। শিয়ালবোৰে বুঢ়াৰ কথা শুনি বুঢ়াক ক'লে, ককা, আপুনি কচু ৰুব জনাই নাই, কচুবোৰ আগেয়ে সিজাই লওক আৰু য'ত ৰুব গাত একোটা দি ঢাকি থৈ যাওক, দেখিব ৰাতিৰ ভিতৰতে একোজোপা ডাঙৰ ডাঙৰ কচু গছ হৈ আছে। সিহঁতৰ কথা শুনি বুঢ়াই ক'লে, বাৰু বোপাইহঁত, তহঁতৰ কথা মতেই মই কচু ৰুম। গধূলি বুঢ়াই আটাইবোৰ কচু সিজাই শিয়ালৰ বুদ্ধিমতে ৰুই থলে। ৰাতি শিয়ালবোৰে আহি সিজোৱা কচুবোৰ আনন্দ কৰি খাই গুচি গ'ল। পিছদিনা বুঢ়াই ৰাতিপুৱাই কচুবাৰীত কচু চাবলৈ গৈ দেখে যে কচু এটাও নাই। তেতিয়া বুঢ়াই শিয়ালৰ ফাঁকিটো বুজিব পাৰি লাজতে তলমূৰকৈ বহি থাকিল। এই ঘটনাৰ কিছুদিন পিছত বুঢ়াই এটা বুদ্ধি সাজি বুঢ়ীক ক'লে, বুঢ়ী, আজি তই মোৰ গাত কিছুমান লালি গুৰ ঢালি থ, গুৰৰ গোন্ধ পাই যেতিয়া জাকে জাকে মাখি আহি মোৰ গাত পৰিব, তেতিয়াই তই ইনাই বিনাই বুঢ়া মৰিল বুলি কান্দিবি। তোৰ কান্দোন শুনি শিয়ালবোৰে ওচৰ চাপি মোৰ শটো ঘৰৰ ভিতৰৰ পৰা উলিয়াই লৈ গৈ খাবলৈ কবি, মোৰ ওচৰত টাঙোন এডাল লুকাই থবি। সিহঁতে মোক উলিয়াই নিবলৈ ঘৰৰ ভিতৰ সোমালেই তই লাহেকৈ দুৱাৰখন জপাই দিবি আৰু তেতিয়াই মই উঠি টাঙোনডাল লৈ সিহঁতক কোবাই মাৰিম। বুঢ়াৰ কথামতেই বুঢ়ীয়ে কৰিলত শিয়ালবোৰে বুঢ়ীক কান্দি থকা দেখি ওচৰলৈ আহি সুধিলেহি, আই, কান্দিছ কিয়, কি হৈছে? তেতিয়া বুঢ়ীয়ে ক'লে, বোপাহঁত, আজি আমাৰ বুঢ়াটো ঢুকাল, সেইবাবে কান্দিছো। তহঁতে পাৰ যদি বুঢ়াক বাহিৰলৈ উলিয়াই নি খাগৈ। বুঢ়ীৰ কথা শুনি শিয়ালবোৰ ৰং মনেৰে বুঢ়াক নিবলৈ বুলি ঘৰৰ ভিতৰত সোমাল। বুঢ়ীয়ে দুৱাৰখন বন্ধ কৰি পেলালে আৰু তেতিয়া বুঢ়ায়ো তৎক্ষণাত উঠি টাঙোনডাল হাতত লৈ শিয়ালবোৰক মৰিয়াই মাৰিলে। মাত্ৰ সিহঁতৰ ভিতৰত চাৰিটা শিয়াল কেনেবাকৈ পলাই সাৰিল। কিছুদিনৰ মূৰত এদিন বুঢ়ীয়ে বুঢ়াক ক'লে, মই ভালেমান দিন শিয়ালৰ ভয়ত ক'লৈকো ওলোৱা নাই, যিজনীৰ ঘৰলৈ গৈ এবাৰ তাইক চাই আহোঁগৈ বুলিছোঁ, মনটো বেয়া লাগি আছে। তেতিয়া বুঢ়াই ক'লে, বুঢ়ী, তই গ'লে বাটত শিয়ালবোৰে তোক অকলে পাই খাই পেলাব। বুঢ়ীয়ে ক'লে, নোৱাৰে খাব, যাম কোনো মতে। এই বুলি কৈ বুঢ়ী জীয়েকৰ ঘৰলৈ গ'ল। বাটত শিয়ালবোৰে বুঢ়ীক অকলে পাই বেঢ়ি ধৰি ক'লে, বুঢ়ী, তোক আজি আমি নেৰো, আজি তোক আমি খাই পেলাম। বুঢ়ীয়ে উত্তৰ দিলে, খাব খুজিছ খাবি, কিন্তু আজি মই ভালেমান দিন মোৰ ছোৱালীজনী দেখিবলৈ পোৱা নাই, মনটো কেনেবা লাগি আছে, সেই দেখি মৰিবৰ আগেয়ে
তাইক এবার চাই লওঁ বুলি আহিছোঁ। মই উভতি আহোঁতে তহঁতে মোক খাবি। যদি উভতি নাহোঁ তেন্তে? বুঢ়াকে ৰিণু, মই নহাকৈ কেনেকৈ থাকিম মোৰ বোপাহঁত? মই হৈত খাই কৈছোঁ, এই বাটেদিয়ে মই সোনকালে উভতি আহিম আৰু তহঁতে মোক যি কৰ কৰিবি। বুঢ়ীৰ কথাত মান্তি হৈ সিহঁতে বুঢ়ীক এৰি দিলত বুঢ়ী জীয়েকৰ ঘৰ পালেগৈ। জীয়েকৰ ঘৰত কিছুদিন খাই বৈ থাকি বুঢ়ীয়ে উভতি আহিবৰ দিনা জীয়েকক শিয়ালবোৰৰ সৈতে হোৱা সকলো কথা কলত জীয়েকে মাকক ক'লে, আই, মোৰ ঘৰত এটা ডাঙৰ লাওৰ খোলা আছে, তুমি তাৰ ভিতৰত সোমাই বাগৰি বাগৰি ঘৰ পাবাগৈ, শিয়ালে তোমাক নেদেখে। বুঢ়ীয়ে জীয়েকৰ বুদ্ধিমতে লাওটোত সোমাই বাটে বাটে বাগৰি গৈ আছে। এনেতে শিয়ালবোৰে দেখি কুৱাকুই কৰিবলৈ ধৰিলে, এইটো বৰ আচৰিত কথা, লাওটো কেনেকৈ বাগৰি যাব পাৰিছে? ই নিশ্চয় লাও নহয়, ইয়াৰ ভিতৰত কিবা আছে। এইবুলি সিহঁতে লঠিয়াই লাওটো ভাঙি পেলালে। ভাঙিলত তাৰ ভিতৰৰ পৰা বুঢ়ী ওলাই পৰিল। সিহঁতে বুঢ়ীক দেখি বৰ আনন্দ পালে আৰু তেতিয়া শিয়ালে মাত লগালে, বুঢ়ী, তই আমাক ফাঁকি দি পলাই যাবলৈ ধৰিছিলি, এতিয়া কি হ'ব, আমি তোক এতিয়া খাই পেলাম। তেতিয়া বুঢ়ীয়ে উত্তৰ দিলে, কিনো কৰিম, খাব খুজিছ খাবি, কিন্তু মই মোৰ জীৰ ঘৰত এটা সুন্দৰ নাচ শিকি আহিছোঁ, মই মৰিলে মোৰ নাচটো মোৰ লগতে যাব, সেই দেখি মই সেই নাচটো নাচি তহঁতক দেখুৱাওঁ, তাৰপিছত তহঁতে মোক খাবি। বুঢ়ীৰ কথা শুনি নাচ দেখাৰ লোভা মৰিব নোৱাৰি সেই কথাত মান্তি হলত বুঢ়ীয়ে ক'লে, মই তেন্তে নাম লগাই দিওঁ, তহঁতে হয় হয় কৰি যাবি, তেহে আকৌ মোৰ ভালকৈ গাটো উঠিব। এইখিনিতে কওঁ যে বুঢ়ীয়ে লাওটোৰ ভিতৰত থাকি বাগৰি বাগৰি ঘৰৰ ওচৰ পাওঁতেহে ধৰা পৰিছিল। বুঢ়ীৰ আকৌ দুটা কুকুৰ আছিল, এটাৰ নাম আছিল ৰঙা আৰু আনটোৰ নাম ক'লা। বুঢ়ীয়ে পাক দি নাচি নাচি নাম ধৰিলে, ৰঙা ওচ, ক'লা ওচ, ৰঙা ওচ, ক'লা ওচ। এইদৰে বাৰ চেৰেক বুঢ়ীয়ে ৰঙা ওচ ক'লা ওচ বুলিলত ৰঙা আৰু ক'লা কুকুৰ দুটা লৰি আহি ওলালহি। কুকুৰ দুটা দেখিয়েই শিয়ালবোৰে ভয়তে পলাবলৈ ধৰিলে আৰু তেতিয়াই আমাৰ বুঢ়ী ঘৰলৈ গুচি আহিল। আমাৰো কাপোৰ কানি ক'লা হলত আমিও গুচি আহিলোঁ।